কেনেকৈ আমি সমাজখন আগুৱাই লৈ যাব পাৰোঁ কিন্তু আজিৰ সময়ত কোনোবা এজন ব্যক্তি আমাৰ যদি মাতো বহুত ব্যক্তি হয়তো ইয়াতে আমাৰ ইয়াত থকা মানুহবিলাকো অহা নাই ইয়াত কেইজনমান ব্যক্তি আছে অহা নাই মানুহবিলাক চেলফিছ হৈ গৈছে তেনেকুৱা হলে সমাজ গঢ়িব নোৱাৰিব তো এইকাৰণে আজি পৃথিৱীখন আগুৱাই যাব লাগিলে আমি একেলগে কাম কৰিব লাগিব সৰ্বশেষত আমাৰ এই সভাখন সফল কৰাত সহায় কৰা সকলো ব্যক্তিক মই ধন্যবাদ জনাইছো আৰু লগতে যিসকলে অনাগত দিনত আমাক সহায় কৰি থাকিব যিসকলে আমাৰ লগত জড়িত আমি এইটো কনফাৰ্ম কৰিব ইয়াৰ দিনটো থাকি